হেল্ল' এভৰিওৱান, আশা কৰোঁ আপোনালোক সকলোৱে ভালেই আছে আৰু মোৰ চেনেললৈ মই সকলোকে স্বাগতম জনাইছোঁ। আজি ঘৰত চলি আছে ফুচকা পাৰ্টি, তো তাৰে কাৰণে প্ৰস্তুতি চলাই আছোঁ। এয়া হৈছে আলু মই বইল কৰি ৰাখিছোঁ আৰু লগতে মটৰ, এয়া মটৰ বইল কৰি ৰাখিছোঁ। যিহেতু আমি সকলোৱে ফুচকা খাম, তো মই ভাবিছোঁ যে এটা ভিডিঅ' হৈ যাওক একেলগে। তো এয়া ফুচকা কিনি আনিছে ঘৰত। এয়া আচলতে মই বনাব নাজানো ফুচকাটো কেনেদৰে বনাই পোৱা নাই আজিলৈকে। তো কিনি অনা ফুচকাটোৱে আমি সাধাৰণতে ব্যৱহাৰ কৰোঁ। আৰু এয়া হৈছে তেতেলি টেঙা, এনেদৰে ডুবাই ৰাখিছোঁ অকণমান সময়। আৰু এয়া এতিয়া আলুখিনি ধুনীয়া খুব ধুনীয়াকৈ স্মেশ কৰি দিছোঁ। তাৰপাছত ইয়াতে দিয়া হৈছে ব্লেক চল্ট, তাৰপাছত আৰু এয়া জিৰা, ধনিয়া গুড়ি, চাট মছলা, এইবোৰ সকলোখিনি মছলা দিয়া যাব। কাশ্মীৰী লাল মিৰ্চ সেইটো দিয়া যাব। একেলগে দি এইখিনি ভালদৰে সানি ল'ম আৰু লাষ্টত দিম আমি ইয়াতে কেঁচা পিঁয়াজ। এয়া সকলোখিনি মছলা আমি দি লৈছোঁ। এতিয়া দিয়া গৈছে ইয়াতে হোৱাইট চল্ট অকণমান, তাৰপাছত মটৰখিনি দি লাষ্টত এবাৰ সানি দিম এনেদৰে। তেতেলি যিখিনি আমি টেঙা তিয়াই থৈছিলোঁ, তো সেইখিনি ভালদৰে এতিয়া পিটিকি দিব লাগিব যাতে তাৰ টেঙাটো পানীখিনিত উঠি যায়। তাৰপাছত যিখিনি মছলা আমি আলুখিনিত ব্যৱহাৰ কৰিছোঁ, সেইখিনি মছলা আমি এই টেঙাখিনিতো এতিয়া ব্যৱহাৰ কৰিম। লগতে আপোনালোকে ধনিয়া দিব পাৰে ইয়াতে, ধনিয়া খুবেই সোৱাদ হয় ধনিয়া দিলে। সকলোখিনি মছলাই দি দিব আৰু আলুখিনি এনেদৰে সনা হৈ গৈছে। আৰু শেষত আমি দিম পিঁয়াজখিনি। তাৰপাছত আনফালে বহুৱাই দিছোঁ এয়া কেৰাহী। কেৰাহীটোত ফুচকাখিনি আমি ভাজি ল'ম। টেঙাখিনিতো যিমানখিনি পৰিমাণৰ নিমখ লাগে আপোনালোকে দি দিব, হোৱাইট আৰু ব্লেক দুয়োটাই দিব, কাৰণ দুয়োটাৰে টেষ্ট দুটা বেলেগ বেলেগ। আৰু উঠিলে যি দুটা টেষ্ট উঠিব সেই দুটা খুবেই সোৱাদ হয়। তেতেলি টেঙাখিনি খুবেই সোৱাদ কৰে টেষ্টখিনিয়ে। আৰু এইটো কাম মোৰ খুবেই প্ৰিয়, মই ভাজি খুবেই ভাল পাওঁ যিহেতু বহুত ধুনীয়াকৈ ফুলি উঠে বস্তুটো, তো ভাজিবলৈ খুবেই ভাল লাগে। এয়া গোটেইখিনি ভজা হৈ গ'ল। যিহেতু আমাৰ মানুহ কমকৈ আছে, তো আমি বেছি অনা নাই, কমকৈ আনিছোঁ আৰু গোটেইখিনি ৰেডি হৈ গ'ল। আজি মোৰ ভিডিঅ'টো বহুতখিনিয়ে সৰু হৈছে, খুব কম সময়ৰ ভিডিঅ' আজি মই বনাইছোঁ যিহেতু একেবাৰে চিম্পল। তো সেয়া আমাৰ মাইনাজনী এনেদৰে তাই পূৰা ৰখি আছে যে মোকো তোলোৱা ইয়াতে ভিডিঅ'টোত, তো তাইকো তোলাই দিছোঁ এবাৰ। আৰু এতিয়া আমি খাওঁ সকলোখিনিয়ে ফুচকা। তো আজিৰ ভিডিঅ'টি চোৱাৰ বাবে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু যিসকলে মোৰ চেনেলটো আজিলৈকে ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোক যিসকল মানে নতুন, তো তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা থাকিল। আৰু ভিডিঅ'টি শেষলৈকে সকলোকে চোৱাৰ বাবে মই আকৌ এবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ।